Hi friends, welcome to Medicine and Advisory YouTube channel. লাষ্ট কেইদিনমান ধৰি হস্পিটেলত পেচেণ্ট অহাটো বহুত কমি গৈছে। যদি 20টামান পেচেণ্ট হয় তাৰে প্ৰায় 15টা পেচেণ্টৰে চৰ্দি জ্বৰ কাহ। ৱেদাৰ চেঞ্জ হোৱাৰ লগে লগে চৰ্দি জ্বৰ কাহ হোৱাটো কমন। কিছুমানৰ অৱস্থা এনেকুৱা হয় নাকেদি চকুৱেদি মেচিনৰ নিচিনা পানী ওলায়। চৰ্দি জ্বৰ কাহ হ'লে নাকেদি চকুৱেদি পানী ওলাব পাৰে, চকু ৰঙা বা ইচিং হ'ব পাৰে, নাক ব্লক হ'ব পাৰে, স্নিজিং হাঁচি মাৰি থাকিব পাৰে, মূৰৰ বিষ হ'ব পাৰে, বডি পেইন হ'ব পাৰে, ভয়েচ চেঞ্জ হ'ব পাৰে। চ' এইবিলাক চিমটমছ দেখা দিব পাৰে। মই বেছি মেডিচিনৰ নাম কৈ নিদিওঁ বা ব্ৰেণ্ড নেমটো মই কৈ নিদিওঁ। মই জাষ্ট কম্প'জিশ্যন কেইটা কৈ দিম। এটা আছে চেট্ৰিজেন প্লাছ পেৰাচিটামল প্লাছ ফিনাইলফিৰিন টেবলেট। এইটো কম্প'জিশ্যনৰ নামৰ মেডিচিন ফাৰ্মাচীত বহুত পাব। আৰু এটা আছে পেৰাচিটামল প্লাছ ফিনাইলফিৰিন হাইড্ৰক্লৰাইড প্লাছ ক্লৰ'ফেনিৰামাইন মেলেট। এইটো কম্প'জিশ্যনৰ মেডিচিন ফাৰ্মাচীত বহুত পাব। যিকোনো এটা কম্প'জিশ্যনৰ মেডিচিন ঘৰত আনি থৈ দিব, যেতিয়া ইমাৰ্জেঞ্চি হয় তেতিয়া এটা খাই দিব। টেবলেটটো সৰু ল'ৰা ছোৱালীৰ কাৰণে নহয়, সৰু ল'ৰা ছোৱালীৰ কাৰণে এইবিলাক কম্প'জিশ্যনৰে চিৰাপ পাব। আৰু প্ৰেগনেণ্ট উমেনে খোৱাৰ আগতে ডক্টৰক সুধি খাব। অকল এইটো মেডিচিনেই নহয়, যিকোনো মেডিচিন এটা খোৱাৰ আগতে ডক্টৰ বা ফাৰ্মাচিষ্টক সুধি খাব লাগে। চৰ্দি জ্বৰ কাহ হ'লে মেডিচিন খালেও 4-5 দিনমান থাকিবই। এইটো এদিনত ঠিক কৰা বেমাৰ নহয়। চৰ্দি জ্বৰ কাহ হ'লে অলপ মেইনটেইন কৰি চলিব লাগে। যিমান পাৰে ঘৰতে থাকিব লাগে, ৰেষ্ট ল'ব লাগে, মাস্ক পিন্ধি থাকিব লাগে, পানী বেছিকৈ খাব লাগে যাতে ডিহাইড্ৰেশ্যন নহয়। স্নেজিং বা কফিঙৰ সময়ত টিচু পেপাৰ ইউজ কৰিব লাগে। যদি স্মক কৰে, চৰ্দি জ্বৰ কাহ থাকিলে স্মক কৰাটো বাদ দিব। যদি বাদ নিদিয়ে, স্মক কৰিয়ে থাকে, তেতিয়াহ'লে চৰ্দি জ্বৰ কাহ কেতিয়াও ভাল নহয়। মাল্টিভিটামিন চিৰাপ বা টেবলেট খাব পাৰে। এইখিনিয়েই। কিবা জানিব লগা থাকিলে মোক কমেণ্ট কৰিব পাৰে। ষ্টে ইন টাচ উইথ আছ, ষ্টে হেল্ডি। থেংকছ ফৰ দ্য ৱাচ।